সুপ্ৰভাত। গুৱাহাটীৰ পৰা মই গীতাৰাণী পাঠক দাস। কৰ্ণাটক মহীশূৰৰ অসমীয়া ভাষা সাহিত্য চৰ্চাৰ মঞ্চ পোহৰ জোনাকীলৈ শুভ কামনা জনাই পাঠ কৰিবলৈ লৈছোঁ মোৰ এটি স্বৰচিত কবিতা। কবিতাৰ শিৰোনাম বকুল বনত জোনাক নামিছে। বুকুৰ মাজত সুগন্ধি বকুল ফুলিছে। দুচকুত জোনে লুকা ভাকু খেলিছে। মিঠা সুবাস এটি চৌদিশে বিয়পি পৰিছে। টোপা টোপে যেন মৰম নিয়ৰ সৰিছে। বকুল ফুলবোৰ জোৰ জোৰকৈ সৰিছে। যেন শৰত আহিছে, শেৱালি ফুলিছে। শুকুলা কহুৱাবোৰে হালিছে জালিছে। বকুল বনত জোনাক নামিছে। শুভ্ৰ শেৱালিৰ বুকুত নিয়ৰৰ মুকুতা উজলি উঠিছে। আবেগত হিয়া মোৰ উঠিছে নামিছে। বতাহত তুমি অহাৰ সুবাস বিয়পিছে। যেন এছাতি চঞ্চল বতাহে মোৰ উন্মুক্ত চুলিতাৰিত হাত বুলাই দিছে। মিঠা গানৰ কলি এটি যেন গুণগুণাই ভাহি আহিছে সৌ সেউজীয়া পাহাৰৰ পৰা। তুমি হেনো আহি আছা শুকুলা মেঘৰ আৰে আৰে। মন মোৰ দুৰু দুৰু কঁপিছে। পদূলিৰ শেৱালি জুপিত টোপ টোপ নিয়ৰ সৰিছে। শুভ্ৰ শেৱালি জোনাকত জিলিকিছে। মন আজি মোৰ উন্মনা হৈছে তোমাৰ আগমনতে।